মাজত আৰু মাত্ৰ কেইটামান ঘণ্টা ঘূৰিছে ঘড়ীৰ কাটা পুনৰ পাৰ হৈ যাব কেলেণ্ডাৰৰ আন এটা বছৰ স্মৃতি বিস্মৃতিৰ সপোনৰ মাজত ইতিহাসৰ পাতত বিলীন হ'ব 2021 পাৰ হৈ যাবলগীয়া ইংৰাজী বৰ্ষটোৰ পিছতে আমালৈ ৰৈ আছে নতুন বছৰ 2022 পিছে 31 ডিচেম্বৰৰ নিশা উদযাপনৰ বাবে সাজু হৈছে একাংশ লোক বছৰটোৰ শেষ নিশা লগে ভাগে এসাজ খোৱাৰ আয়োজন চলাইছে এছামে আড্ডাৰ মাজতে 31 ডিচেম্বৰৰ নিশাৰ খাদ্য তালিকা প্ৰস্তুত কৰিছে সকলোৱে বজাৰ ভৰিছে হাঁহ ছাগলী গাহৰি লোকেল মুৰ্গী আৰু মাছেৰে 31 ডিচেম্বৰ নিশাৰ বাবে সাজু হৈ উঠিছে প্ৰতিখন বজাৰ কিন্তু হঠাৎ বজাৰৰ প্ৰতিবিধ সামগ্ৰীৰ দাম বাঢ়িছে কিন্তু তাৰ মাজতে এটা নতুন বছৰক আদৰিবলৈ সাজু হৈ উঠিছে প্ৰতিজন লোক 31 ডিচেম্বৰৰ নিশাৰ খানাৰ তালিকাত কি থাকিব হাঁহ কোমোৰা নে চিতল ভকুৱা আপুনি কি কিনিব কি খাব কিয়নো বজাৰ এতিয়া উভয় নদী হাঁহ পঠা খাহী গাহৰি লোকেল মুৰ্গীৰে তাৰ মাজতে বজাৰত জুই জ্বলাবলৈ সাজু হৈ আছে অসাধু চক্ৰই বজাৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ সময়তে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে খাটিখোৱা জনতা ইয়াৰ মাজতে মৌন হৈ থকা জিলা উপায়ুক্তৰ কেমেৰাৰ সন্মুখত মন্তব্য কিমান ওপৰত আমি অলপ চলপ এনফৰ্চমেণ্ট ষ্টাৰ্ট কৰিছোঁ স্পেচিয়েলি উইথ ৰিগাৰ্ডছ টু এক্সেচিভ প্ৰাইচিং তাৰপিছত জি এম চিৰ পৰাও আমি ৰিকুৱেষ্ট লেটাৰ বেছড অন ইয়ৰ মিটিং আমি পঠাইছিলোঁ তাতো কিছুমান একশ্যন লোৱা হৈছে চ' উই উইল বি অন ৱাচ অফ এনি অনলি ৰিকুৱেষ্ট ইজ আপোনাৰ সকলৰ মষ্ট অফ ইউ হেভ মাই ফোন নম্বৰ আপুনি মেছেজ কৰি দিলে কিবা পায় যদি মোক জনাব ইফালে 31st নাইটৰ বাবে সাজু হৈ উঠিছে বাৰ ৰেষ্টুৰা সদ্যহতে ৰাজ্যত অমিক্ৰণক লৈ জাৰি হোৱা এছঅপিত বাদ পৰি ৰৈছে 31 ডিচেম্বৰৰ নিশাৰ সান্ধ্য আইন তাৰ মাজতে ৰাজপথত সুৰাপাইক নাকি লগাবলৈ সাজু হৈছে পৰিবহণ বিভাগ অসম আৰক্ষী কিন্তু নৱবৰ্ষ উদযাপনৰ নামত নিয়ম উলংঘাকাৰী সুৰাপাইক ডিজে নাইট দেখুৱাব থানাৰ লকাপথ অসম আৰক্ষীয়ে গতিকে সাৱধান সুৰাপাই 31 ডিচেম্বৰৰ নিশা উদযাপন কৰিবলৈ গৈ নতুন বছৰৰ প্ৰথম দিনটোত থানাৰ লকআপৰ পৰা ওলাবলগীয়া নহওক আপোনাৰ ইয়াৰ মাজতে অসম আৰক্ষীয়ে প্ৰকাশ কৰিছে এটা ফেচবুক পোষ্ট আৰু সেই পোষ্টটোত স্পষ্টভাৱে আৰক্ষীয়ে কৈছে যদি 31st নিশা অথবা নৱবৰ্ষৰ প্ৰাকদিনা যদি আপুনি আইন উলংঘা কৰে তেতিয়াহ'লে আৰক্ষীয়ে প্ৰস্তুত কৰা ডিজে নাইটত আপুনি হ'ব লাগিব আলহী আৰু সেই আলহী হ'ব আপোনাৰ বাবে ফ্ৰী এণ্ট্ৰি সমাজৰ কাৰণে আপীল আছে যে কালি আৰু পৰহি আমি যাতে উপভোগ কৰোঁ আমি ফূৰ্তি পাওঁ কিন্তু এনেকৈ আমি উপভোগ কৰিব লাগে বা ফূৰ্তি পাব লাগে যে কোনো মানুহৰ ক্ষতি নহয় মাননীয় মুখ্যমন্ত্ৰী চাহাব তো কথা অলৰেডি বহুতবাৰ কৈছে যে এইবাৰ আমি ড্ৰাংক ড্ৰাইভিং বা ৰেছ ড্ৰাইভিঙৰ এক্সিডেণ্ট হ'ব নিদিওঁ এটা মানুহে ক্ষতি পালে এটা মানুহে দুখ পালে গোটেই পৰিয়াল চব ফ্ৰেণ্ডছ গোটেই এনভাইৰমেণ্ট গোটেই সৃষ্টিটো বেয়া হয় সুপৰিকল্পিতভাৱে প্ৰস্তুত কৰক 31 ডিচেম্বৰৰ নিশাৰ আয়োজনৰ মেনু কিয়নো আপোনাৰ মোৰ বাবে ৰৈ আছে আন এটা নতুন বছৰৰ নতুন সূৰ্যোদয়ৰ দিন ব্যুৰো ৰিপৰ্ট NKTV